ফ্ৰেণ্ড ৱেলকাম বেক টু মাই ইউটুব চেনেলটো দেখু ফ্ৰেণ্ডছ প্লছ থ্ৰি আডমিছ দৈহাৰ তেইছৰ চেকেণ্ড চিলেকশ্যন মেৰিট লিষ্ট প্ৰকাশ পাৰিছো নিজৰ নাকচন হৈছিল কিপনি নিজ মোবাইল চেক কৰিব আচোন এই ভিডিঅ' মই আপোনাক ষ্টেপ বাই ষ্টেপ ফুল প্ৰচেছ হি বি সো ভিডিঅ'টো বিনা স্কিপ কৰি শেষ পৰ্যন্ত সমস্তে দেখি নি চিলেকচন হেছেনে ক' কৰিব আগুক আৰু যি মানে চিলেকশ্যন নহ'ব ক' কলে আডমিছন কৰি পাৰিব অকে তই এই ভিডিঅ'ৰ হি আপোনাক কম্প্লিট ইনফৰ্মেশ্যন দে ভিডিঅ'টো সময়ত শেষ যায় দেখি নি তাৰ পূৰ্বৰ ফ্ৰেণ্ডছ যদি ভিডিঅ'টো ভাল লাগিব গোটেই লাইক কৰিব চেনেলটো নোৱাৰ কৰি আছিলে চেনেলটো সবসক্ৰাইব কৰি নেবেবে বা বে আইকন নিশ্চিত ৰূপে ক্লিক কৰি নেবেব আগত যেতিয়া নীডিঅ' অপলোড হ'ব আপোনালোকৰ নোটফিকেশ্যন যাব নোটিকেশ্যন জৰিয়তে আপোনাৰ আম ভিডুক সৰ্বপ্ৰথমে হিচাপে চ' ফ্ৰেণ্ডছোঁ জানিব ফ্ৰেণ্ডছ গুগুল হ'ব কি গুল ক্ৰম ড্ৰাবৰ হি অপেন কৰিবামছ লেখিকি চৰ্চ কৰিব নচেত আপুনি চামছ ওড়িশা লেখিকি সৰ্চ কৰি পাৰিবে তখিকি চৰ্চ কৰা দেখোন ছামছ ওড়িশাৰ অফিচিয়েল ৱেবছাইট টি আছে তফিচিয়েল ৱেবছাইট উপ ক্লিক কৰি নেবেব ক্লিক কলপৰ ফ্ৰেণ্ দেখোন তলু স্ক্ৰল কৰি আছে তলু স্ক্ৰল কৰি আপোনাৰ হায়াৰ এজুকেশগ্ৰী প্লছ থ্ৰী অপচন এই ৰগ্ৰী প্লছ থ্ৰী উপহ হি ক্লিক কৰি নেবেবে অ'কে তগ্ৰী প্লছ থ্ৰী উপ ক্লিক কলপেৰে ফ্ৰেণ্ডছ এইপৰি কিছু নূ এণ্টাৰফেচ আছিল আচলতে দেখোন এই ষ্টল কৰি আচিব এঠাই যেতিয়া অপশন ৰ কোনো অপচনৰে টিবাৰ নাই কেৱল ন ইয়ৰ চিলেকশন ষ্টাটছৰে হি ক্লিক কৰিব ন' ইয়ৰ চিলেকচন ষ্টাটছ উপ ক্লিক কৰা প্ৰিফাৰেন্স এই কিছু এণ্টাৰফেছ হি আটু ন ইয়ৰ চিলেকশন ষ্টাটছৰ আৰু বাৰক'ড নম্বৰ মাগিব আৰু ৰেজিষ্ট্ৰেচন নম্বৰ মাগিব ত বাৰ কৰ্ড নম্বৰ এইদেবে আৰু ৰেজিষ্ট্ৰেচন নম্বৰ দেকি শ' উপৰ হি ক্লিক কৰি নেবেব ফ্ৰেণ্ডছ কৈ ৰাখিছে যদি আপোনাৰ বাৰ কড নম্বৰ কেওটা জানি নহ'লে তই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সটো যাওঁ গোটেই ভিডিঅ'ৰ লিংক দিছে তো সেই ভিডিঅ'কু দেখি নেবেবে বাৰ কৰ্ড নম্বৰ কেও পাৰিব আপুনি জানি যি ফ্ৰেণ্ডছ আজি যি মানে চেকেণ্ড চিলেকচনৰে চিলেকশন হেছে কণ কৰবে দেখন্তু সতৈছ জুলাই ৰু এক অগষ্ট ৰাতি এঘাৰটা পঁচাছ পৰ্যন্ত তাৰ স্লাইড কৰি পাৰিব ফ্ৰিজ কৰি পাৰিব प्लट करके स्लाइड फ्रिज एवं प्लट कौन हो।

তো নগস্ট সুদ্ধা সেকেন্ড রাউন্ড সিলেকশন ররি যে রয়েছে অনত্রিশ রু দুই অগস্ট পর্যন্ত সেকেন্ড রাউন্ড সিলেকশন ডাটা রাটা অপডেসন সরিয ইপরে নগষ্টের পুঁথরে থলে থাকি থার্ড সিলেকশন র মেট লিষ্ট প্রকাশ পাইব। তো যে ন হবে সে থার্ড সিলেকশন কু ওয়েট করবে যেটা কি নগস্ট দিন দুইটার হি প্রকাশ পাইব ত এই যি মানে চিলেকশ্যন হেৰি সেনেধৰণে আগু আডমিছন কৰি পাৰিব প্ৰায় পিলা কমেণ্ট কৰি প্লছ থ্ৰী স্পৰ্ট আডমিছন হ'ব নে নাই ত' দেখোন প্লছ থ্ৰীৰে স্পৰ্ট আডমিছন এথৰ নাই ট'টালি চিক্স ৰাউণ্ডৰ চিলেকশন লিষ্ট হি প্ৰকাশ পাৰিব এই যে ফেজ ৱান ৰউণ্ড যাতে ছ ৰাউণ্ডৰ চিলেকচন লিষ্ট হি প্ৰকাশ পাব তই ছওণ্ড চিলেকশ্যন যদি বকা সেইটু তো নিশ্চিত রূপে ফেজ টু মিপারে প্রায় সমস্ত হি আডমিশন কিন্তু সমস্ত ধৈর্যের সহ ওয়েট করার পড়ব তো ফ্রেডস আশা করছি ভিডিওটি ভালো তো ভিডিওটি ভালো